এটা সম্পৰ্ক গঢ় দিয়াটো যিমান কঠিন ভাঙিবলৈ কিন্তু খুবেই সহজ সম্পৰ্ক এটাত যদি সততা বিশ্বাস সঁচা ভালপোৱা নাথাকে সেই সম্পৰ্ক বেছিদিন টিকি নাথাকে বহু সময়ত আমি দেখা পাওঁ সুন্দৰভাৱে আগবঢ়া এটা সম্পৰ্ক হঠাৎ শেষ হৈ যায় এনেকুৱা কিয় হয় প্ৰিয়জনৰ হঠাৎ ইমান ঘৃণা কিয় বৃদ্ধি পায় তেওঁ ভালপোৱা কামবোৰ কৰি যোৱাৰ পিছতো তেওঁ বিচৰাখিনি দিয়াৰ পিছতো কিয় এনেকুৱা হয় এটা সম্পৰ্ক হঠাৎ ধান পান হৈ যোৱাৰ বাবেই জগৰীয়া কোন যিদৰে তেওঁ আপোনাক প্ৰতাৰণা কৰি জগৰীয়া আপুনিও কিন্তু সিমানেই জগৰীয়া কাৰণ আপুনি তেওঁক চিনি নেপালে আপুনি তেওঁৰ সৈতে ইমানখিনি আগবঢ়াৰ পিছতো তেওঁৰ মতলব বুজি নেপালে সেয়াই আপোনাৰ দুখ আজিৰ এই ভিডিঅ'টো এগৰাকী ছোৱালীৰ বাবে এটা বিশেষ ভিডিঅ' কাৰণ এজন ল'ৰাই সঁচাকৈ এগৰাকী ছোৱালীক ভাল পায়নে নাই কেনেকৈ গম পাব সেই বিশেষ আজি আমি এই ভিডিঅ'টোত কথা পাতিম এগৰাকী ছোৱালীয়ে তেওঁৰ আপোন বুলি ভবা বিশেষ মানুহজনে তেওঁক সঁচাকৈ ভাল পায়নে নাই সেই কথা যাতে গম পায় সেই উদ্দেশ্যৰে এই ভিডিঅ'টো আজি প্ৰস্তুত কৰিছোঁ সকলো ল'ৰাকে আমি এই ভিডিঅ'টোত সাঙুৰি লোৱা নাই নিৰ্দিষ্ট কিছু সংখ্যকৰ কথাহে আজি আমি পাতিম যিজনে সঁচা ভাল পোৱা কি বুজি নাপায় যিগৰাকী ছোৱালীক প্ৰতাৰণা কৰি আঁতৰি যায় বহু ক্ষেত্ৰত দেখা যায় এটা সম্পৰ্কত এগৰাকী ছোৱালীয়ে সঁচা হৃদয়েৰে আগবাঢ়ে যদিও তেওঁ বিশ্বাসঘাতকতাৰ চিকাৰ হয় তেওঁৰ পৰা সৰ্বস্ব আদায় কৰি আঁতৰি যায় তেওঁৰ ভালপোৱাজন আৰু যাতে কাৰো লগত এনেকুৱা নহয় কাৰো হৃদয় যাতে ধানপান নহয় তাৰ কিছু প্ৰয়াস কৰিম এই ভিডিঅ'টোত আচলতে আপোনাৰ ভালপোৱাজনৰ মতলব আপুনি কেনেকৈ গম পাব তেওঁ আপোনাক সঁচাই ভাল পায়নে তেওঁৰ উদ্দেশ্য বেলেগ কেইটামান এনেকুৱা চিনৰ কথা ক'ম যিকেইটা জনাৰ পিছত আপোনাৰ ভালপোৱাজনৰ মতলব বুজি পাই যাব আপুনি যদি আমাৰ চেনেলত নতুনকৈ সংযুক্ত হৈছে তেন্তে আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ আশা কৰোঁ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি ল'ব প্ৰথম চিনটো হৈছে যদি আপুনি কোনো ল'ৰাৰ সৈতে কথা পাতে বা আনৰ ল'ৰাৰ সৈতে বন্ধুত্ব গঢ়ে তেতিয়া তেওঁ বহুত বেছি আঘাত পাব ভিতৰি ভিতৰি তেওঁৰ মনত জ্বলন আৰম্ভ হ'ব আপুনি তেওঁৰ একমাত্ৰ বন্ধুৰ সৈতে কথা পাতক লাগিলে আপোনাক তেওঁৰ বন্ধুৰ পৰা তেওঁ আঁতৰাই নিবলৈ চেষ্টা কৰিব আপুনি যদি আন কোনো ল'ৰাক কিবা কথাত তেওঁৰ আগত প্ৰশংসা কৰে তেতিয়া তেওঁৰ মন উদাস হৈ যাব মন মাৰি থাকিবলৈ ল'ব যদি আপোনাৰ লগতো মাজে সময়ে তেওঁ এনেকুৱা কৰিছে তেন্তে আপুনি বুজি লওক তেওঁ আপোনাক সঁচাকৈ ভাল পায় যদি আপুনি কোনো ল'ৰাৰ সৈতে বন্ধুত্ব গঢ়িলে বা কথা পাতিলে তেওঁৰ কোনো গাতেই নালাগে আপোনাক যদি সহজভাৱে তেওঁ গ্ৰহণ কৰি ল'ব পাৰে তেতিয়া আপুনি বুজিব যে আপুনি দূৰ হ'লেও তেওঁৰ কোনো গাত নালাগে তেওঁ আপুনি নহ'লেও সুখী হ'ব পাৰিব দ্বিতীয় কথাটো হৈছে যিজন ল'ৰাই আপোনাক দেখা মাত্ৰকেই সুখী অনুভৱ কৰে আপোনাৰ হাঁহি থকা মুখখন দেখিলে তেওঁৰ মন ভৰি যায় যেন আপুনি অনুভৱ কৰে বা আপোনাৰ সৈতে পাৰ কৰা সময়খিনিত তেওঁ সুখী হৈ থকা দেখা পোৱা যায় আপোনাৰ সৈতে কথা পাতি তেওঁ বৰিং নাপায় যদি আপুনি ফোনত কথা পাতোঁতে ফোনটো ৰাখিব নিবিচাৰে যদি আপুনি ফোনটো ৰাখে তেতিয়া তেওঁ দুখ কৰি আপোনাক এৰি দিব নিবিচাৰে তেতিয়া আপুনি বুজিব যে তেওঁ আপোনাক সঁচাকৈয়ে ভাল পায় তৃতীয় কথাটো হৈছে যিজন ল'ৰাই আপুনি দুখত থাকিলে বেয়া পায় আপুনি দুখ কৰিলে আপোনাক ভুচ ওলাই মনাবলৈ চেষ্টা কৰে যিমান দুখ লাগিলেও যিজনক লগ পোৱাৰ লগে লগে বা যাৰ সৈতে কথা পতাৰ লগে লগে আপুনি সকলো দুখ পাহৰি যায় যাৰ লগত আপোনাৰ নিজকে সুৰক্ষিত যেন অনুভৱ হয় যি আপোনাৰ ইচ্ছাৰ অবিহনে আপোনাক কোনো কথাতে জোৰ নকৰে তেওঁ আপোনাক সঁচাকৈয়ে ভাল পায় কাৰণ মতলবীজনে আপুনি দুখত থাকিলে আপোনাক ভুচ চলাব নিবিচাৰে আপোনাৰ মন ভাল কৰিবলৈ নিবিচাৰে বৰঞ্চ আপোনাক সংহে কৰিব বা আপোনাৰ সৈতে কথাই নাপাতিব এক প্ৰকাৰৰ যাক লৈ আপোনাৰ মনত মাজে মাজে বিভিন্ন প্ৰশ্নৰ উদয় হ'ব পাৰে তেওঁ আপোনাক ঠগিব নেকি তেওঁ বাৰু কিবা স্বাৰ্থৰ বাবে আছে নেকি তেওঁ বাৰু চেলফিছ নেকি এনে কথা যদি তেওঁৰ কামৰ জৰিয়তে আপোনাৰ মনলৈ আহে তেন্তে আপুনি বুজিব যে তেওঁ সঁচাই চেলফিছ তেওঁ আপোনাৰ দুখত যিহেতু আপোনাক লগ দিব নিবিচাৰে আপোনাৰ লগত বহু সময় কথা পাতিলেই বৰিং হয় গতিকে তেওঁ কেতিয়াও আপোনাক সঁচাকৈ ভাল পাব নোৱাৰে চতুৰ্থ চিন্ধু হৈছে যিজন ল'ৰাই আপোনাৰ বিষয়ে জানিবলৈ উগ্ৰীব হৈ থাকে যি আপোনাৰ বিষয়ে আনৰ পৰা হ'লেও জনাৰ চেষ্টা কৰে আপোনাৰ পৰিয়ালৰ বিষয়ে আপোনাৰ ফিউচাৰ প্লেনিঙৰ বিষয়ে আপুনি জীৱনত কেনেধৰণৰ সংগী বিচাৰে আপুনি কি ভাল পায় কি বেয়া পায় আদি যিজনে জানিবলৈ বিচাৰে তেওঁ সঁচা অৰ্থত আপোনাৰ লগত এটা সম্পৰ্ক গঢ় দিব বিচাৰে পঞ্চম চিনটো হৈছে যিজন ল'ৰাই আপোনাক সঁচা অৰ্থত ভাল পাব বিচাৰে তেওঁ আপোনালৈ বাৰে বাৰে চাব যেতিয়া আপোনাৰ সৈতে তেওঁৰ চকুৱে চকুৱে পৰিব তেতিয়া তেওঁ আপোনাক নেদেখাৰ ভাও দিব কিন্তু বহু ক্ষেত্ৰত তেনেকুৱা নহ'বও পাৰে গতিকে এনে পৰিস্থিতিত যদি আপুনি কাৰোবাৰ সৈতে আগবাঢ়ে তাৰ আগতে তেওঁৰ বিষয়ে ভালদৰে জানি লোৱাটো খুবেই জৰুৰী ভালদৰে চাই চিতিহে আগবাঢ়িব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ